অহা 5, 6, 7, 8 ডিসেম্বৰ তাৰিখে মনিৰাম দেৱান বাণিজ্য কেন্দ্ৰত আমাৰ এখন ৰাষ্ট্ৰীয় আৰোগ্য মেলা আমি অনুষ্ঠিত কৰিবলৈ লৈছোঁ আৰু সেই মেলাৰ বিষয়ে ইতিমধ্যে সকলোখিনি কোৱা হৈ গৈছে কাৰ্যসূচীখিনি আছে 5 তাৰিখে আমাৰ অলপ সাংস্কৃতিক অনুষ্ঠান আছে দিহানাম প্ৰতিযোগিতা বিয়ানাম প্ৰতিযোগিতা জ্যোতি সংগীত বিষ্ণু সংগীত এনেকৈ প্ৰতিযোগিতাসমূহ আছে পৰম্পৰাগত সাজপাৰ প্ৰতিযোগিতা আছে সেইখিনি বাৰু আমাৰ সাংস্কৃতিক অনুষ্ঠান কিন্তু মেলাখনৰ উদ্দেশ্য হ'ল যে আপোনালোকৰ জ্ঞাতাৰ্থে জনাওঁ আমাৰ এটা ধাৰণা আছিলে যে আমি আধুনিক শিক্ষাত খুব বিশ্বাস কৰোঁ কিন্তু আমি পাহৰি গৈছোঁ যে আমাৰ পূৰ্বপুৰুষসকলে যিখিনি সাধনা আৰু ত্যাগৰ জৰিয়তে আমাক যিখিনি জ্ঞান আমালৈ দি থৈ গৈছিলে সেই জ্ঞানখিনি যে আমাৰ কাৰণে বহুত মূল্যৱান সেই কথাটো নতুন প্ৰজন্মক উপলব্ধি কৰিবৰ কাৰণে এই আৰোগ্য মেলাখনৰ অনুষ্ঠিত কৰা হৈছে আৰু এই মেলাখনত আমাৰ ইতিমধ্যে গম পাইছে আপোনালোকে 23খন প্ৰদেশৰ 3জনকৈ আমাৰ ট্ৰেডিশ্যনেল হিলাৰসকল আহিব আৰু আমাৰ অসমৰো 20জনৰ অধিক থাকিব কাৰণ আমাৰ কবিৰাজী যিসকল আমাৰ ট্ৰেডিশ্যনেল হিলাৰ তেখেতসকলে আমাৰ প্ৰাকৃতিক বনদৰৱেৰে চিকিৎসা কৰি আহিছে আৰু এতিয়া কথা হ'ল বনদৰৱৰ বনসমূহ বৃদ্ধি মানে গছ গছনি বৃদ্ধি আৰু গছ গছনি বৃদ্ধি মানে আমাৰ পৰিৱেশ সৃষ্টি গতিকে সেই পৰিৱেশ সৃষ্টিৰ কাৰণে বৃক্ষৰোপণ কৰিবৰ কাৰণে আমি যিটো আমাৰ বৰ্তমান অতি প্ৰয়োজনীয় সেই আমাৰ পূৰ্বপুৰুষসকলৰ যিটো জ্ঞান সেই জ্ঞান পুনৰ আমাৰ নতুন প্ৰজন্মক জনাবৰ উদ্দেশ্যেৰে এই মেলাখন অনুষ্ঠিত কৰা হৈছে আৰু আপোনাসকলৰ জৰিয়তে সকলোকে আহ্বান জনাওঁ সকলো আহক আমি নতুন প্ৰজন্মক মৃত সঞ্জীৱনী এই আয়ুৰ্বেদ দান কৰোঁ আৰু তাৰে আমি সকলোৱে সুদীৰ্ঘ এটা জীৱন লাভ কৰোঁ অহা 5, 6, 7, 8 ডিচেম্বৰ তাৰিখে মনিৰাম দেৱান বাণিজ্য কেন্দ্ৰত আমাৰ এখন ৰাষ্ট্ৰীয় আৰোগ্য মেলা আমি অনুষ্ঠিত কৰিবলৈ লৈছোঁ আৰু সেই মেলাৰ বিষয়ে ইতিমধ্যে সকলোখিনি কোৱা হৈ গৈছে কাৰ্যসূচীখিনি আছে 5 তাৰিখে আমাৰ অলপ সাংস্কৃতিক অনুষ্ঠান আছে দিহানাম প্ৰতিযোগিতা বিয়ানাম প্ৰতিযোগিতা জ্যোতি সংগীত বিষ্ণু সংগীত এনেকৈ প্ৰতিযোগিতাসমূহ আছে পৰম্পৰাগত সাজপাৰ প্ৰতিযোগিতা আছে সেইখিনি বাৰু আমাৰ সাংস্কৃতিক অনুষ্ঠান কিন্তু মেলাখনৰ উদ্দেশ্য হ'ল যে আপোনালোকৰ জ্ঞাতাৰ্থে জনাওঁ আমাৰ এটা ধাৰণা আছিলে যে আমি আধুনিক শিক্ষাত খুব বিশ্বাস কৰোঁ কিন্তু আমি পাহৰি গৈছোঁ যে আমাৰ পূৰ্বপুৰুষসকলে যিখিনি সাধনা আৰু ত্যাগৰ জৰিয়তে আমাক যিখিনি জ্ঞান আমালৈ দি থৈ গৈছিলে সেই জ্ঞানখিনি যে আমাৰ কাৰণে বহুত মূল্যৱান সেই কথাটো নতুন প্ৰজন্মক উপলব্ধি কৰিবৰ কাৰণে এই আৰোগ্য মেলাখনৰ অনুষ্ঠিত কৰা হৈছে আৰু এই মেলাখনত আমাৰ ইতিমধ্যে গম পাইছে আপোনালোকে 23খন প্ৰদেশৰ 3জনকৈ আমাৰ ট্ৰেডিশ্যনেল হিলাৰসকল আহিব আৰু আমাৰ অসমৰো 20জনৰ অধিক থাকিব কাৰণ আমাৰ কবিৰাজী যিসকল আমাৰ ট্ৰেডিশ্যনেল হিলাৰ তেখেতসকলে আমাৰ প্ৰাকৃতিক বনদৰৱেৰে চিকিৎসা কৰি আহিছে আৰু এতিয়া কথা হ'ল বনদৰৱৰ বনসমূহ বৃদ্ধি মানে গছ গছনি বৃদ্ধি আৰু গছ গছনি বৃদ্ধি মানে আমাৰ পৰিৱেশ সৃষ্টি গতিকে সেই পৰিৱেশ সৃষ্টিৰ কাৰণে বৃক্ষৰোপণ কৰিবৰ কাৰণে আমি যিটো আমাৰ বৰ্তমান অতি প্ৰয়োজনীয় সেই আমাৰ পূৰ্বপুৰুষসকলৰ যিটো জ্ঞান সেই জ্ঞান পুনৰ আমাৰ নতুন প্ৰজন্মক জনাবৰ উদ্দেশ্যেৰে এই মেলাখন অনুষ্ঠিত কৰা হৈছে আৰু আপোনাসকলৰ জৰিয়তে সকলোকে আহ্বান জনাওঁ সকলো আহক আমি নতুন প্ৰজন্মক মৃত সঞ্জীৱনী এই আয়ুৰ্বেদ দান কৰোঁ আৰু তাৰে আমি সকলোৱে সুদীৰ্ঘ এটা জীৱন লাভ কৰোঁ যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত